নমস্কাৰ জনাইছো আপোনালোক সকলোকে আইজে টেকনিক্যাললৈ আজি আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেন্ট এটা ভিডিও লৈ আহিছো সব ভিউয়াৰ্স সকল ভিডিওটো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আজিৰ এই ভিডিওটো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেন্ট হ'ব ভিউয়াৰ্স সকল আজিৰ এই ভিডিওটোত মই আপোনালোকক দেখাম আপোনালোকে কেনেকৈ NSDL ৰ পেন কাৰ্ড এখন আপোনালোকে কেনেকৈ স্ট্যাটাস ট্ৰেকিং কৰিব পাৰে তো ভিউয়াৰ্স সকল প্ৰথমতে আপোনালোকে কি কৰিব ভিউয়াৰ্স সকল আপোনালোকে যতকৈ পেন কাৰ্ডৰ কাৰণে আপোনালোকে আবেদন কৰিছিলে তারপরে ভিউয়ার্স সকল আপোনালোকক এখন acknowledgement স্লিপ দিয়া হৈছিল সেই acknowledgement স্লিপখনত ভিউয়ার্স সকল আপোনালোকে এটা acknowledgement নাম্বাৰ দেখিবলৈ পাব এনেকুৱা হিচাপত ভিউয়ার্স সকল আপোনালোকৰ স্লিপখন থাকিব আৰু আপোনালোকে এনেকুৱা হিচাপত আপোনালোকে এটা acknowledgement নাম্বাৰ দেখিবলৈ পাব তো ভিউয়ার্স সকল এই acknowledgement নাম্বাৰটোৰে আপোনালোকে স্ট্যাটাস ট্ৰেকিং কৰিব পাৰে মই আপোনালোকক গুটেখিনি দেখুৱাই দিছো আপোনালোকে কেনেকৈ কি কৰিব স্টেপ বাই স্টেপ মই আপোনালোকক আজিৰ এই ভিডিওটোত আপোনালোকক সকলোখিনি দেখুৱাই দিবলৈ চেষ্টা কৰিম তো ভিউয়ার্স সকল ভিডিওটো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক তো ভিউয়ার্স সকল ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু ৰিকুৱেষ্ট যদি আপোনালোকে এতিয়ালৈকে আইজে টেকনিক্যাল নামৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব তো বলক ভিউয়ার্স সকল আজিৰ এই ভিডিওটো আৰম্ভ কৰো পেন কাৰ্ডৰ স্ট্যাটাস ট্ৰেকিং কৰিবৰ কাৰণে ভিউয়ার্স সকল প্ৰথমতে আপোনালোকে কি কৰিব লাগিব আপোনালোকে আপোনালোকৰ মোবাইলত বা ল্যাপটপত আপোনালোকে ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব ক্ৰম ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত ভিউয়ার্স সকল আপোনালোকে সাৰ্চ বাৰত টাইপ কৰি ল'ব NSDL পেন স্ট্যাটাস বুলি আপোনালোকে সাৰ্চ কৰি ল'ব সাৰ্চ কৰাৰ পিছত ভিউয়ার্স সকল প্ৰথমৰ লিংক যেটো আপোনালোকে দেখিবলৈ পাইছে ট্ৰেক ইউৰ পেন এপ্লিকেশন স্ট্যাটাস NSDL তো আপোনালোকে প্ৰথমৰ লিংকটোত আপোনালোকে সিম্পলি হিচাপত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে ভিউয়ার্স সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ট্ৰেক ইউৰ পেন এপ্লিকেশন স্ট্যাটাস তো আপোনালোকে এপ্লিকেশন টাইপ আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব প্ৰথমতে আপোনালোকে পেন নিউ চেঞ্জ ৰিকুৱেষ্ট আপোনালোকে সিলেক্ট কৰি ল'ব তাৰ পিছত একনলেজমেন্ট নাম্বাৰ ইয়াত আপোনালোকৰ একনলেজমেন্ট নাম্বাৰটো ভিউয়ার্স সকল আপোনালোকে এন্টাৰ কৰি ল'ব এন প্ৰথমতে থাকিব তাৰ পিছত আপোনালোকৰ নাম্বাৰটো থাকিব এই নাম্বাৰটো ভিউয়ার্স সকল আপোনালোকে একনলেজমেন্ট স্লিপখনত আপোনালোকে দেখিবলৈ পাব আপোনালোকে তাৰ পৰা ভিউয়ার্স সকল এই নাম্বাৰটো ইয়াত এন্টাৰ কৰি ল'ব নাম্বাৰটো এন্টাৰ কৰাৰ পিছত ভিউয়ার্স সকল আপোনালোকে ইয়াত তলত আপোনালোকে ক্যাপচা কোডটো আপোনালোকে বহুৱাব লাগিব আপোনালোকে ভিউয়ার্স সকল ক্যাপচা কোডটো আপোনালোকে বহুৱাই সিম্পলি হিচাপত আপোনালোকে সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত ভিউয়ার্স সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইয়োৰ পেন এপ্লিকেশন স্ট্যাটাস তো ইয়াৰ পৰা আপোনালোকে ভিউয়ার্স সকল এটা নাম্বাৰ আপোনালোকে কপি কৰিব লাগিব এই নাম্বাৰটোৰ জৰিয়তে ভিউয়ার্স সকল আপোনালোকে ইণ্ডিয়া পোষ্টত গৈ আপোনালোকে ডাইৰেক্ট পোষ্টেল ট্ৰেকিং আপোনালোকে কৰিব পাৰিব তো ভিউয়ার্স সকল এই পেন কাৰ্ডখন অলৰেডি ডিসপ্যাচ কৰা হৈছে তো মই আপোনালোকক দেখাবৰ কাৰণে জাস্ট আপোনালোকক মই কৰি দেখাই দি আছো তো ভিউয়ার্স সকল ইয়াৰ পৰা আপোনালোকে যেটো নাম্বাৰ ইয়াত আপোনালোকে যেটো নাম্বাৰ দেখিবলৈ পাইছে এই নাম্বাৰটো ভিউয়ার্স সকল আপোনালোকে সিম্পলি হিচাপত ইয়াৰ পৰা আপোনালোকে কপি কৰি ল'ব কপি কৰাৰ পিছত ভিউয়ার্স সকল আপোনালোকে ইণ্ডিয়া পোষ্ট ট্ৰেকিংত গৈ আপোনালোকে সিম্পলি হিচাপত এইটো ট্ৰেকিং কৰিব পাৰিব আপোনালোকৰ পেন কাৰ্ডটো কত আহিছে পোষ্টেলৰ জৰিয়তে কত আহিছে গুটেখিনি আপোনালোকে জানিব পাৰিব দেখিব পাৰিব তো ভিউয়ার্স সকল ইয়াৰ পৰা আপোনালোকে এই নাম্বাৰটো আপোনালোকে সিম্পলি হিচাপত কপি কৰি ল'ব কপি কৰাৰ পিছত ভিউয়ার্স সকল আপোনালোকে আকৌ কি কৰিব আপোনালোকে ইণ্ডিয়া পোষ্ট ট্ৰেকিং আপোনালোকে ভিউয়ার্স সকল সাৰ্চ কৰি ল'ব ইণ্ডিয়া পোষ্ট ট্ৰেকিং সাৰ্চ কৰাৰ পিছত ভিউয়ার্স সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ট্ৰেক কনসাইনমেন্ট ইণ্ডিয়া পোষ্ট ইয়াত আপোনালোকে প্ৰথমৰ লিংকটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ভিউয়ার্স সকল আপোনালোকে যোনটো নাম্বাৰ আপোনালোকে কপি কৰিছিলে কনসাইনমেন্ট নাম্বাৰ যেটো নাম্বাৰ আছিল এই নাম্বাৰটো ভিউয়ার্স সকল ইয়াত আপোনালোকে সিম্পলি হিচাপত বহুৱাই দিব বহুৱাৰ পিছত ভিউয়ার্স সকল আপোনালোকে ইয়াৰ পৰা আপোনালোকে ভ্যালু যোনটো হয় ইয়াৰ পৰা আপোনালোকে ক্যাপচাটো ফিল আপ কৰি ল'ব ক্যাপচাটো আপোনালোকে ফিল আপ কৰাৰ পিছত ভিউয়ার্স সকল আপোনালোকে সাৰ্চত ক্লিক কৰি দিব সাৰ্চত ক্লিক কৰাৰ পিছত ভিউয়ার্স সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ গুটেই স্ট্যাটাস আপোনালোকে চাব পাৰিছে ইয়াত আপোনালোকে দেখিব পাৰিব ভিউয়ার্স সকল আপোনালোকৰ পেন কাৰ্ডটো বৰ্তমান কত আহিছে কোনদিনাখন পেন কাৰ্ডটো ডিসপ্যাচ কৰা হৈছে গুটেইখিনি আপোনালোকে ভিউয়ার্স সকল ইয়াৰ পৰা আপোনালোকে গুটেইখিনি চাব পাৰিব কোনদিনাখন আপোনালোকৰ পোষ্ট অফিচত আহিছে গুটেইখিনি এড্ৰেছ আপোনালোকে ইয়াৰ পৰা দুনিয়া হিচাপত আপোনালোকে ট্ৰেকিং কৰি চাব পাৰে ইয়াত ভিউয়ার্স সকল আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে চাওক ডেট টাইম অফিস ইভেন্ট তো আপোনালোকৰ পোষ্ট অফিসৰ নামও আপোনালোকে দেখিবলৈ পাব ভিউয়ার্স সকল আপোনালোকৰ বহু সময়ত আপোনালোকৰ বিভিন্ন ধৰণৰ প্ৰবলেম হয় আপোনালোকৰ ইয়াৰ পৰা ভিউয়ার্স সকল আপোনালোকে স্ট্যাটাস ট্ৰেকিং কৰি আপোনালোকৰ পোষ্ট অফিসত যাব আৰু তাৰ পৰা আপোনালোকে দুনিয়া হিচাপত কালেক্ট কৰিব পাৰিব আপোনালোকে আগতে যোৱাৰ প্ৰয়োজন নাই আপোনালোকে একদম দুনিয়া হিচাপত আপোনালোকে কামখিনি কৰিব পাৰিব কাৰণ ভিউয়ার্স সকল আপোনালোকৰ বিভিন্ন সময়ত প্ৰবলেম হয় আপোনালোকক পোষ্টেলৰ পৰা কোনেও কল নকৰে আপোনালোকৰ পেন কাৰ্ডটো কত আহিছে আপোনালোকে নাজানে সব ভিউয়ার্স সকল আপোনালোকে স্ট্যাটাসৰ জৰিয়তে গুটেইখিনি জানিব পাৰিব তো ভিউয়ার্স সকল আজিৰ ভিডিওটোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশন লৈ আহিছিলো আশা কৰিছো আজিৰ ইনফৰমেশনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি আজিৰ ইনফৰমেশনটো আপোনালোকৰ ভাল লাগিছে তেনলে ভিডিওটোত এটা লাইক কৰিব আৰু ভিউয়ার্স সকল ভিডিওটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট কৰি কমেন্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ভিউয়ার্স সকল যদি আপোনালোকে এতিয়ালৈকে আইজে টেকনিক্যাল নামৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনলে সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব
যাতে ভিউয়াৰ্ছসকল মই যেতে এইটো চেনেলত নতুন নতুন আপডেটেড ধামাকা ভিডিও আপোনালোকৰ কাৰণে লৈ আহো আপোনালোকে ভিডিওবিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশন যায় সো ভিউয়াৰ্ছসকল আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তো ভিউয়াৰ্ছসকল আজিলৈ আহিছো নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ আইজে টেকনিক্যালি সাইনিং অফ